Okay, boom guys, welcome back to my YouTube channel. Janu, ek mah pisot sage video loi aisu. Bahut kosto kori kene eta video loi aisu. Baru jian ho. Ekdom ek mah ekdom dekha dikhi na YouTube pora ekdom dur plus subscriber gain kori ase, views oi ase, but moi manu to nai. Nalar uprot yar pora porle ekdom obostha beya hoy jabo. Nalar uprot thia dikene video banai aisu. Nalar uprot thia di. Baru jian ho. Etia A.H jam already thumbnail to sai gom paise bahute heavy collection ase. আৰু কালেকশন সোৱাৰ আগতে বহুত দিন পিছত মোক দেখা পাইছে তো যদি কোনোবাই নতুনকৈ আহিছে প্লিজ সাবস্ক্ৰাইবটো কৰি যাব ইয়াৰ কাৰণে 20000 সাবস্ক্ৰাইবাৰটো জলদি কৰিব লাগে আৰু অলপ সাবস্ক্ৰাইব কৰিলে ন অলপ জোস্টো আহে ভিডিও বনোৱাৰ তো হেতুৰ কাৰণে প্লিজ সাবস্ক্ৰাইব কৰি দিব নতুনকৈ যদি কোনোবাই আহিছে সেই মানে যদি সাবস্ক্ৰাইব কৰে তেতিয়া জোস্টো থাকিব জোস্টো থাকিলে ভিডিও ৰেগুলাৰ আপডেট হ'ব হেতুই আৰু তো বহুত জলদি বহুত কিবা কিবি আপডেট আহিব তো এতিয়াৰ পৰা ভাবিছো অলপ ৰেগুলাৰ থাকিম আৰু মানে একদম এনেকুৱা নহয় একদম লাগিয়ে থাকিম বাট ৰেগুলাৰ থাকিম আৰু ভিডিও পাই থাকিব সপ্তাহত দুটা দিন থাকে তো সাইডক একদম হেকলৈকে তাৰ আগতে এটা সিনেমেটিক দেখাম নৰমালি সিনেমেটিক এটা দেখাম তাৰ পিছত ভিডিওটো আৰম্ভ কৰিম তো ব্লগ এতিয়া সিনেমেটিক দেখাইছো গোটেইখিনি সাইড হ'ব আৰু এটা কথা জোৰে জোৰ পৰা চাই আছে ভিডিওটো প্লিজ এটা কমেন্ট কৰি দিব কিয়ৰ কাৰণে বহুত বেছি ভাল লাগে কমেন্টবোৰ চাই কিনে কোনে ক'ৰ পৰা চাই আছে প্লাছ মই অডিয়েন্সখিনি ক'ৰ হেটো গম পাম তো প্লিজ কৈ দিব কমেন্ট ক'ৰ পৰা চাই আছে আৰু এতিয়া সিনেমেটিক দেখাম ওকে সিনেমেটিক তো দেখালোৱে তাৰ আগতে চাওক ইয়াতে কি ৰাখি থৈ দিছে একদম সৰু হাতী বুলি যে কয় একদম ক্ৰুজ বাইক আৰু বহুত ধুনীয়া লাগে এইখন গোটেইখিনি দেখাব মানে দাদাইও ৰেডি একদম আৰু একদম ধুলি কাৰণে শক্তি পাৰ্সেল দি থৈ দিছে ভিতৰত মানে ধুলি নাহে তো গাড়ীখিনি বহুত ধুনীয়া কৰি ৰাখিছে ভিতৰখিনি বাহিৰখিনি বাৰু ধুলি পৰে বাট সদায় মুচি দিয়া হয় আৰু তো এতিয়া একদম এক সাইডৰ পৰা গোটেইখিনি দাদা আনা কি গোটেইখিনি দেখাম আজি বাৰু যিয়ে নহওক এইটো সাইডৰ পৰা তাতে ডিউক 390 দেখা পাইছো তো তাতে যাম ওকে বাৰু ইপিনে আছে এক্সপালছ ৰেড আৰু ব্লেকত আছে বাৰু দাদা এইটোৰ পৰা ষ্টাৰ্ট কৰি দিওঁ মাজতে আমাৰ ডিউক 390 আছে বাৰু সেইটো মাজত যাম তো ফার্স্ট এইটোৰ পৰা আৰম্ভ কৰি দাদা এইটোৰ কেনেকুৱা কি আছে এখন তোমাৰ 2021 গাড়ী হয় 21 গাড়ী অলমোস্ট তোমাৰ 9 to 10,000 ৰানিং হৈ আছে আৰু মোৰ এখন আস্কিং প্ৰাইস তোমাৰ ৰাখিছে 1,20,000 1,20,000 ওকে 1,20,000 ৰাখিছে সব একদম ধুনীয়া কন্ডিশনৰ ৰেড কালাৰত আছে আৰু একবাৰ ওয়াশিং হোৱাৰ পাছত না পুৰা একদম গ্লেজ মাৰি থাকিব আৰু ইপিনে আছে ডিউক 200 আৰু এইটো কালাৰটো দেখা পাইছে অৰেঞ্জ আৰু ব্ল্যাকত আছে বাট এটা এইটো কেনেকুৱা কি আছে এখন তোমাৰ 2020 গাড়ী হয় 2020 শেষৰ গাড়ী হয় 2020 শেষৰ গাড়ী হয় তোমাৰ 8,000 কিলোমিটাৰ ৰানিং হৈছে 8,000 কিলোমিটাৰ মোৰ আস্কিং প্ৰাইস তোমাৰ ৰাখিছো 1,60,000 1,60,000 ওকে 1,60,000 ডিউক 200 বুজি পাইছা না আই পেলাই এবাৰ চাই ল'ব ডিউক 200 1,60,000 আস্কিং ৰাখিছে আৰু কন্ডিশনটো দেখা পাইছে বহুত ধুনীয়া কৰি ৰাখিছে আৰু ইপিনে আছে ডিউক 390 এইটো বহুতে বিচাৰে সেকেন্ড হেণ্ড আৰু দাদাৰ তাতে এভেইলেবল আছে A.H মটৰছত নম্বৰ দিয়া আছে ডেসক্ৰিপচনত বাৰু দাদা এইটো কেনেকুৱা কি আছে এখন 2020 গাড়ী হয় 2020 গাড়ী আৰু এখন অকমান বাৰু চলিছে বাৰু 26,000 ৰানিং হৈছে 26 যেহেতু মানে ডেকা লৰাৰ গাড়ী হয় মানে ক'ৰবাত ৰাইডত কৰি থাকে তো অলপ চলিছে গাড়ীখন ইয়াৰ মই আস্কিং প্ৰাইস ৰাখিছো 2,30,000 2,30,000 ওকে 2,30,000 ৰাখিছে পুৰা মেইনটেইনত ৰাখা হৈছে ন এইখন একদম মানে চলিছে যেহেতু মানে চলাটো মানে সামনে গাড়ীখন একদম মানে শ্বৰুম কণ্ডিশ্যনৰ গাড়ী ওকে তো পুৰা মেইনটেইনত ৰাখা হৈছে গাড়ীখন 2,30,000 আস্কিং আছে বাট এইটো ৰিফাইনেন্স কৰিলে কিমানত ওলাই যাব ৰিফাইনেন্স কৰিলে এতিয়া যদি মানে এছআৰ হয় তেনেহ'লে 1 লাখ মান ডাউন পেমেণ্ট দিলে যদি ধৰি লওক চিভিল টিভিল বঢ়িয়া হৈ আছে আপোনাৰ এপ্ৰক্স 75-80 মান দিলে ওকে 85 ধৰি লওক যদি চিভিল টিভিল ধুনীয়া হৈ থাকে 85ত এইখন ওলাই যাব ডিউক 390 তো আহি পেলাই এবাৰ চাব লোৱাৰটো পিছৰ কথা বাছ চাই ল'ব এবাৰ আহি পেলাই আৰু ইপিনে আছে RS 200 এইটো বহুতে কমেণ্ট কৰি আছিল মই জানো একমান আছিলোঁ মই ইউটিউবত বাট বহুতে কমেণ্ট কৰিছিল দাদা এইটো কেনেকুৱা কি 18 মডেল হয় আৰু কিলোমিটাৰ অলমোষ্ট এখন 25,000 মান ৰানিং হৈছে ইয়াৰ মোৰ আস্কিং প্ৰাইচটো হৈছে 1,10,000 1,10,000 ওকে 1,10,000 টকা আস্কিং ৰাখিছে চাওক পুৰা হালকা ফুলকা মডিফাইও আছে তো ধুনীয়া লাগি আছে আহি পেলাই এবাৰ চাই ল'ব আৰু ইপিনে আছে V3 মোৰ ফেভৰেট বাইক হয় বাৰু দাদা কেনেকুৱা কি আছে এখন মই বছৰটো নকওঁ প্ৰায় 11 মাহৰ গাড়ী হয় 11 মাহ হৈছে গাড়ীখন আৰু 14,000 ৰানিং হৈছে 14,000 ৰানিং ইয়াৰ মোৰ আস্কিং প্ৰাইচটো হৈছে 1,50,000 1,50,000 ওকে 1,50,000 আস্কিং ৰাখিছে কণ্ডিশ্যন চাওক বহুত ধুনীয়া কৰি ৰাখিছে আৰু এইখন ভাৰ্চন 3S হয় ঠিক আছে এইটো চাওক চিটটো চাই কিনে গম পাব S হয় এইখন তো চাই ল'ব পাৰে আহি এবাৰ ওকে আৰু সেইটো লাইন আপ খতম আৰু এতিয়া আহিলোঁ ইয়াতে বাৰু ইয়াতে আহি পেলাই বম হাতী এখন ৰাখি থৈ দিছে বাৰু দাদা এইটো কেনেকুৱা কি আছে 2021 গাড়ী হয় আৰু 19,000 কিলোমিটাৰ ৰানিং হৈছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ হৈছে 2,75,000 2,75,000 ওকে 2,75,000 ৰাখি থৈ দিছে তো এইখন এডভেঞ্চাৰ 390 তাত আছে ডাইৰেক্ট 390 তো যি লাগে সেইটোৱে উঠাব পাৰে 2,70,000
75 ওকে 2,75,000 ৰাখিছে তো চাব পাৰে আৰু এইখন হল হাস্কি ভাৰ্না কিবা কয় এইখনৰ ভিটপিলেন 250 হয় ওকে তো এখন তোমাৰ 2021 গাড়ী হয় সৰি 2020 গাড়ী হয় 2020 গাড়ী হয় আৰু কিলোমিটাৰ অলমোষ্ট মানে ৰানছে তোমাৰ 5000 মান আনি গৈছে 5000 ওকে তো ইয়াৰ মোৰ আস্কিং প্ৰাইসটো আছে 1,47,000 1,47,000 ওকে একদম কম ৰানিং আছে চাব পাৰে এইখন আৰু ইপিনে আছে জাৱা কি এইখন ক্লাসিক ন কি কয় জাৱা 42 ওকে জাৱা 2020 গাড়ী হয় তো এখন 11000 কিলোমিটাৰ ৰানিং হৈছে তো ইয়াৰ মোৰ আস্কিং প্ৰাইসটো আছে 1,28,000 ওকে 1,28,000 আস্কিং ৰাখিছে আই পেলাই চাব পাৰে এইখন আৰু ইপিনে আছে থান্ডাৰবাৰ্ড ন থান্ডাৰবাৰ্ড 350X বাৰু হোৱাইট কালাৰত আছে বাৰু কেনেকুৱা কি আছে 2018 মডেল হয় কিলোমিটাৰ অলমোষ্ট 25,000 30 মানৰ ভিতৰত চলি আছে তো ইয়াৰ মোৰ আস্কিং প্ৰাইসটো আছে 1,18,000 ওকে তো চাব পাৰে 1,18,000 আস্কিং ৰাখিছে আই পেলাই অলপ মিলামিলি হৈ যাব ন নেগোচিয়েবল হৈ যাব ওকে আৰু ইপিনে আছে হিমালয় এইখনটো জানে একদম বম আৰু এতিয়া চলি আছে হিমালয় এডভেঞ্চাৰ এনেকুৱা টাইপৰ বাইক চলি আছে বাৰু দাদা কেনেকুৱা কি আছে এখন 2019 গাড়ী হয় 19,000 কিলোমিটাৰ ৰানিং হৈছে তো ইয়াৰ মোৰ আস্কিং প্ৰাইসটো আছে 1,50,000 ওকে 1,50,000 আস্কিং ৰাখিছে আহি পেলাই চাব পাৰে আৰু ইপিনে আছে বুলেট ব্লেক কালাৰত ব্লেক মানে জানে আৰু দাদা কেনেকুৱা দাম আছে এইটো এখন তোমাৰ 2021 গাড়ী হয় আৰু কিলোমিটাৰটো অলমোষ্ট 14,000 চলিছে 14,000 ইয়াৰ মোৰ আস্কিং প্ৰাইসটো 1,70,000 1,70,000 1,70,000 ওকে 1,70,000 ৰাখিছে চাওক ব্লেক কালাৰত আছে আৰু ব্লেক মানে জানে একদম ধুনীয়া লাগে আৰু বুলেটৰ ব্লেক মানে বুজি পাইছে আৰু যোনে ভাল পায় বুজি পাব এইটোৰ ডিমাণ্ড আৰু ইপিনে আছে ভাৰ্চন 4 এইটো লাইন আপ খটপ এইটো তাও ভাৰ্চন 4 নে এম কয় এইটো এম কয় ন এম হয় ভাৰ্চন 4 খন হয় ওকে 2022 গাড়ী 2022 গাড়ী প্ৰায় এখন 10-11 মাহৰ গাড়ী হয় 10-11 মাহ 5,000 কিলোমিটাৰ ৰানিং হৈছে 5,000 কিলোমিটাৰ ৰানিং ইয়াৰ মোৰ আস্কিং প্ৰাইস আছে 1,75,000 1,75,000 আস্কিং ৰাখিছে আহাৰ পাছত কিবা এটা মিলামিলি হৈ যাব আৰু ৰিফাইনেন্স এভেইলেবল আছে তাৰপিছত আমি আহো KTM RC200 বাৰু দাদা এইটোৰ কেনেকুৱা কি আছে এখন 2018 গাড়ী মানে তিনি চাইজ নে ইফাল কিপাল 2019 ৰে ক'ব পাৰি এখন আৰু কিলোমিটাৰটো ৰানছে 29,000 ইয়াৰ মোৰ আস্কিং প্ৰাইস আছে 1,35,000 ওকে 1,35,000 ৰাখিছে আস্কিং চাব পাৰে RC200 একদম গুড কণ্ডিশ্যনত আৰু ইপিনে আছে RC390 ন এইখন ওকে 390 আছে আপোনাৰ কি লাগে মানে সেইফালে ডিউক 390 এডভেঞ্চাৰ 390 ইপিনে RC390 বাৰু গোটেইখিনি এভেইলেবল বাৰু দাদা এইটোৰ কেনেকুৱা কি আছে 2022 গাড়ী হয় পুৰা মানে কমপ্লিটলি এক বছৰ হৈছে গাড়ী এক বছৰ হৈছে 7,700 কিলোমিটাৰ ৰানিং আছে ইয়াত তো ইয়াৰ মোৰ আস্কিং প্ৰাইস আছে 2,45,000 2,45,000 ওকে 2,45,000 ৰাখিছে আস্কিং আৰু BS6 হয় এইখন ন BS6 হয় চক BS6 তো বদলি গৈছে কিন্তু এইটো BS6 ওল্ড মডেলটো হয় তো চাব পাৰে এইটোৰ বঢ়িয়া মানে বহুতে ভাল পায় এইখন আগৰ নতুনটোৰ ফেচটো ভাল নালাগে বাট এইটো বঢ়িয়া হয় মানে বহুত ডিমান্ডেবল মডেল এইটো ডিমান্ডেবল ন ওকে এইটো ডিমাণ্ডো আছে তো চাব পাৰে আহি এবাৰ কি আস্কিং কিমান আছিলে 2,45,000 আস্কিং ৰাখিছে মই পুৰা গোটেইখিনি দেখাই দিছোঁ গাড়ীটো চাব পাৰে আহি এবাৰ আৰু এতিয়া আমি ভিতৰত যাম ভিতৰত তিৰপাল দি থৈ দিছে ধূলিৰ কাৰণে আৰু ইপিনে চাওক পুৰা কালেকশ্যন দেখাই আছোঁ চব ওকে ইপিনে আছে থান্ডাৰবাৰ্ড 350 এইখন বাৰু দাদা কেনেকুৱা কি আছে এখন 2019 গাড়ী হয় কিলোমিটাৰ অলমোষ্ট 19,000 ৰানিং হৈছে ইয়াৰ মোৰ আস্কিং প্ৰাইস আছে 1,25,000 ওকে 1,25,000 আস্কিং ৰাখিছে চাব পাৰে আৰু ইপিনে আছে বুলেট লিমিটেড এডিশ্যন বাৰু দাদা এইটো কেনেকুৱা কি আছে 2019 গাড়ী হয় 23,000 ৰানিং হৈছে ইয়াৰ মোৰ আস্কিং প্ৰাইস আছে 1,40,000 ওকে 1,40,000 আস্কিং ৰাখিছে আৰু ইপিনে আছে আৰু এখন বুলেট এইখন ডাইৰেক্ট বুলেট ন এইখন ষ্টেণ্ডাৰ্ড ওকে 1,32,000 ওকে 1,32,000 আস্কিং ৰাখিছে ষ্টেণ্ডাৰ্ড বুলেট চাব পাৰে এইখন আৰু ইপিনে আছে পালচাৰ 125 মানে মাইলেজৰ বাপ আৰু দাদা কেনেকুৱা কি আছে 2021 মডেল হয় only 10,000 ৰানিং ইয়াৰ মোৰ আস্কিং প্ৰাইস আছে 85,000 ওকে 85 আস্কিং ৰাখি দিছে আৰু ইপিনে আছে ডিগজাৰ বাৰু দাদা কেনেকুৱা কি আছে এইখন 2021 মডেল হয় 18,000 ৰানিং হয় 18,000 ৰানিং আস্কিং প্ৰাইস আছে 87,000 ওকে 87,000 আস্কিং আছে চাওক এইখনো ভাল লাগে
আৰু ইপিনে আছে পালচাৰ 150 এইখনো নতুন মডেল হয় একদম সব হোৱাইট আৰু মানে কালাৰটো চাই গম পাব নতুন মডেল আৰু দাদা কেনেকুৱা কি আছে এইটো 2022 মডেল হয় প্ৰায় 11 মাহৰ গাড়ী তো 2000 কিলোমিটাৰ ৰানিং আছে মাত্ৰ 2000 চলিছে তো মানে ইয়াৰ মোৰ আস্কিং প্ৰাইচ আছে 95 ওকে 2000 কিলোমিটাৰ ৰানিং আছে 95 আস্কিং ৰাখিছে আৰু পাছত কিবা এটা মিলাই ল'ব আৰু কমাই দিবই দাদা একদম ওকে আৰু ইপিনে আছে RTR 204V ব্ল্যাক কালার আছে ব্ল্যাক আর রেডৰ আছে বাৰু দাদা কেনেকুৱা কি আছে এইটো 2019 ৰ ফিফৰ মডেল হয় ইয়াৰ কিলোমিটাৰ ৰানিং আছে 25000 ইয়াৰ মোৰ আস্কিং প্ৰাইচ আছে 92000 ওকে 92 আস্কিং ৰাখি দিছে আৰু ইপিনে আছে 220F জানে এইটো বন্ধ হৈছে এইটোৰ কাৰণে ৰিসেল ভ্যালু হাই হৈ গৈছে বাৰু দাদা কেনেকুৱা কি আছে এইটো 21 ৰ মডেল হয় 15000 ৰানিং চলি আছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ 115000 ওকে 115000 ওকে 115000 মানে ওকে আৰু ইপিনে আছে NS 125 এইখনো বহুতে বিচাৰি থাকে বাৰু দাদা এইটো কেনেকুৱা কি আছে এখনো তোমাৰ 2022 মডেল হয় 5000 ৰানিং আছে তো এখনো মোৰ আস্কিং প্ৰাইচ আছে 95 ওকে 95 আস্কিং ৰাখিছে NS 125 আৰু ৰানিংটো আছে কিমান 5000 একদমে কম ৰানিং আছে 5000 ৰানিং আছে তো চাব পাৰে আৰু ইপিনে চাওক এটা বম দুখন বাইক আনি থৈ দিছে বাৰু দাদা এইটোত চামাগে এইটো কি মডেল হয় এইটো তোমাৰ XG750 হয় 2018 মডেল মানে সুপাৰ বাইকতে পৰে এখন প্ৰিমিয়াম বাইক আচ্ছা প্ৰিমিয়াম বাইকৰ সেগমেন্টত আহে এখন এখনৰ 18 মডেল হয় 18 মডেল আস্কিং প্ৰাইচ আছে 265000 265 ৰাখিছে আস্কিং আৰু আপোনাৰ ধৰি লওক ৰিফাইনেন্স হ'ব না এইখন হৈ যাব আৰু অলপ মিলা আছে কম সম হৈ যাব ৰানিং কিমান আছে এইটো ৰানিং হয় 55000 ওকে 55 মাইলেজ কিমান মান আহিব এইখন এখন এল্টো গাড়ীয়ে যিমান দিয়ে 2022 মান দেখা এইটো সিসিটো অকন বেছি ওকে বাৰু মাইলেজও গম পালে এল্টোৰ নিচিনা মাইলেজ পাই যাব আৰু হিপিনে আৰু এখন আছে ৰয়েল এনফিল্ডৰ এন্টিসেপ্টৰ ন ওকে ইন্টাৰফিটৰ 650 নামটো মোৰ মুখেদি নাহে বাৰু যিয়ে নহওক দাদা এইটোৰ কেনেকুৱা কি আছে আগৰ টায়াৰটো মই দেখাই দিছোঁ চাওক একদমেই নতুন কৰি ৰাখিছে আগৰ টায়াৰ পিছৰ টায়াৰ নতুন তেনেকুৱাই হৈ আছে বাৰু দাদা কেনেকুৱা কি আছে 2021 মডেল হয় 19000 কিলোমিটাৰ ৰানিং আছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ আছে 260000 ওকে আৰু চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া মিটাৰটো দেখাই দিছোঁ একদম চাব পাৰে আহি এবাৰ আৰু ইপিনে আছে স্কুটিৰ লাইন আপ তো স্কুটি দেখাওঁ এতিয়া ওকে দাদা এইটোৰ পৰা আৰম্ভ কৰোঁ আৰু কেনেকুৱা কি আছে এইটো এখন তোমাৰ 2020 হয় BS6 মডেল হয় 11000 ৰানিং আছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ 62 ওকে 62 আস্কিং ৰাখিছে আৰু এইখনত এখন এভিয়েটো 2019 মডেল হয় এলয় ডিস পাই যাব তো এখন 30000 ৰানিং আছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ আছে 52 ওকে 52 আস্কিং ৰাখিছে এইখনত আৰু এইখনত এখন জুপিটাৰ 2020 মডেল হয় আৰু কিলোমিটাৰ অলমোস্ট এখন তোমাৰ 15000 মান ৰানিং আছে তো ইয়াৰ মোৰ আস্কিং প্ৰাইচ 58 ওকে 58 আস্কিং ৰাখিছে আৰু ইপিনে আৰু এখন আছে ডিও Honda Dio BS4 মডেল হয় 2018 ৰ কিলোমিটাৰ অলমোস্ট 30000 ৰানিং তো ইয়াৰ মোৰ আস্কিং প্ৰাইচ 50000 ওকে 50000 আস্কিং ৰাখি দিছে আৰু ইপিনে আৰু এখন আছে কি মডেল এখন Activa 125 2017 মডেল হয় তো কিলোমিটাৰ ইয়াৰ ৰানিং হৈছে অলমোস্ট 33000 তো ইয়াৰ মোৰ আস্কিং প্ৰাইচ 45 ওকে 45 আস্কিং ৰাখি দিছে আৰু ইপিনে আছে একদম প্ৰিমিয়াৰ মেট ব্লেকত আছে এইখন প্লেজাৰ প্লাছ 2021 মডেল হয় 9000 কিলোমিটাৰ ৰানিং আছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ 60000 ওকে 60000 আস্কিং ৰাখিছে আৰু ইপিনে আছে এন্ট্ৰক ইয়েলো আৰু ব্লেকত আছে এখন BS6 মডেল হয় 2020 মডেল হয় 19000 ৰানিং আছে গাড়ীখন তো ইয়াৰ মোৰ আস্কিং প্ৰাইচ আছে 70000 ওকে 70000 আস্কিং ৰাখিছে আৰু ইপিনে আছে প্লেজাৰ আৰু এখন আৰু এইটো কেনেকুৱা কি আছে এখন তোমাৰ 2014 মডেল হয় অল মডেল প্লেজাৰ হয় তো এখনৰ মোৰ আস্কিং প্ৰাইচ 28 ওকে 28 আস্কিং ৰাখিছে আৰু ইপিনে আছে আৰু এখন এন্ট্ৰক আৰু কেনেকুৱা কি আছে এখন 2018 লাষ্টৰ মডেল হয় ৰানিং অলমোস্ট 25000 ৰানিং আছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ আছে 58 ওকে 58 আস্কিং ৰাখি দিছে আৰু ইপিনে আছে BS6 এইখনৰ ডিও ন BS6 মডেল হয় 2020 মডেল হয় তো এখনৰ মোৰ আস্কিং প্ৰাইচ আছে 60000 ওকে 60000 আস্কিং ৰাখি দিছে আৰু ইপিনে আছে আৰু এখন কি এখন Suzuki SS125 ওকে SS 2019 মডেল হয় 19 ৰ লাষ্টৰ মডেল হয় তো এখনৰ মোৰ আস্কিং প্ৰাইচ আছে 53 ওকে 53 আস্কিং আছে আৰু ইপিনে আছে আৰু এখন ৰেজেট 2020 মডেল হয় ইয়াৰ মোৰ আস্কিং প্ৰাইচ আছে 52 ওকে 52 এতিয়া স্কুটি লাইন আপ খতম অলমোস্ট এতিয়া আমি একদম মাইলেজ থকা গাড়ীত আহোঁ
এইখনৰ মাইলেজ বঢ়িয়া আৰু এইখনৰ মাইলেজ বঢ়িয়া বাৰু দাদা এইটোতে আমি আহোঁ কিমান কি আছে এইটো টিভিএছ ষ্টাৰ চিটি হয় 2019 মডেল হয় তো 30,000 ৰানিং আছে ইয়াৰ আস্কিং প্ৰাইচ 47,000 অ'কে 47 আস্কিং ৰাখিছে মাইলেজ আপোনালোকে পাব ধৰি লওক 70-80 মাইলেজ পাই যাব এইখনত আৰু ইপিনে আছে কি মডেল এইটো স্প্লেণ্ডাৰ আইস্মাৰ্ট 2020 মডেল হয় BS6 হয় ইয়াৰ আস্কিং প্ৰাইচ 52 অ'কে 52 এইখনো বহুত ধুনীয়া মাইলেজ দিব মাইলেজ বঢ়িয়া আৰু দামবিলাকটো অলপ কম চম হৈ যাব ন ইউটিউবৰ পৰা আহিলে অকমান মিলাই দিম যদি তোমাৰ চেনেলটো চাই সেইটো মেনশ্যন কৰিলে হ'ল এইটো মানে যোনখিনি আমাৰ মানে সচৰাচৰ যোনখিনি ডিছকাউণ্ট থাকে তোমাৰ চেনেলটোৰ নাম গ'লে তাৰপৰা আমি আৰু অকমান কিবা অকমান ডিছকাউণ্ট অ'কে তো চেনেলৰ নাম ক'ব আৰু ডিছকাউণ্ট পাই যাব অ'কে বাৰু এতিয়া ভাবিলোঁ গুদামতো যাম গুদামতো বহুতখিনি কালেকশ্যন আহিছে তো দাদাই বাইকৰ চাবিটো লৈ আহক আৰু গুদামত যাওঁ আৰু গুদামতো কালেকশ্যন দেখাম চাওক ইয়াতে এইখিনি কালেকশ্যন আছে আৰু গুদামত দেখাম তো ভাবি চাওক বহুত দিন পিছত আহিছোঁ মানে একদম ধামাকা লৈ আহিছোঁ চাই দিয়ক অ'কে গুদামত আহি পালোঁ আৰু চাওক গুদামতো কিমানখিনি কালেকশ্যন আছে যদি গোটেইখিনি কৈ থাকোঁ একদম ৰাতি হৈ যাব বাৰু হেভিখিনি কৈ দিম এইখনো বম কিবা স্ক্ৰেমাৰ 411 বাৰু নাজানো নামে নাজানো বাইকে ফাৰ্ষ্ট দেখিছোঁ বাৰু যিয়ে নহওক আৰু ইপিনে আছে R310 এইখনতো জানো ভালকৈ জানো এইখন আৰু ইপিনে আছে ডিউক 250 আছে বাপৰে চবখিনি ৰাখি থৈ দিছে আৰু ডমিনাৰো আছে ডমিনাৰ 250 লাগে 400 লাগে চবখিনিয়ে কালেকশ্যন ৰাখি থৈ দিছে আৰু গুদামতো বহুতখিনি ভাল কালেকশ্যন আছে আৰু দাদা সৰুকৈ দুই এটা কৈ দিলে হ'ল অ'কে আৰু ইপিনে আহোঁ আমি এইটো যাৱাতে আহোঁ বাৰু কেনেকুৱা কি আছে এইটো এখন দেখালোঁ যাবা এখন দেখাইছোঁ এখন যাবা 42 হয় 2019 লাষ্টৰ গাড়ী হয় ইয়াৰ মোৰ আস্কিং প্ৰাইচটো হৈছে 1,35,000 অ'কে 1,35,000 ৰাখিছে আস্কিং আৰু এখন যাবা পেৰা হয় চিগনেচাৰ তাৰ চিটটোৱে মানে চিগনেচাৰ হয় 2021 গাড়ী ইয়াৰ মোৰ আস্কিং প্ৰাইচ হৈছে 1,55,000 অ'কে এইখনো বহুত ভাল লাগে পিছৰ চিটটো খুলি দিলে একদম ছিংগল চিটৰ কাৰণে বঢ়িয়া একদম আৰু ইপিনে আছে V3 এইখন মানে অৰিজিনেল V3 এছখন নহয় অৰিজিনেল V3 খান বাৰু কেনেকুৱা কি আছে এখন 2021 লাষ্টৰ গাড়ী হয় তো কিলোমিটাৰ আনিছে অলমষ্ট 22,000 মান আনিছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ 1,40,000 অ'কে 1,40,000 আৰু এইখন চাওক একদমেই নতুন লঞ্চ আছিল মই লঞ্চৰো ভিডিঅ' বনাইছিলোঁ N250 পালচাৰ N250 আৰু দাদাৰ তাতে এভেইলেবল এতিয়া বাৰু কেনেকুৱা কি আছে এইটো এখন মোৰ তাতে 2022 মডেল আছে 5,000 কিলোমিটাৰ ৰানিং ইয়াৰ মোৰ আস্কিং প্ৰাইচ হৈছে 1,35,000 অ'কে 1,35,000 ৰাখি দিছে তো চাব পাৰে N250 আৰু ইপিনে আছে যদি নতুন লোৱাৰ প্লেন আছে তেনে এবাৰ আহি এবাৰ চাই ল'ব ইয়াতে আৰু ইপিনে আছে কি এইখন হিমালয়ান স্ক্ৰেন 411 হয় অ'কে তো এখন 2022 গাড়ী হয় আৰু 8,000 কিলোমিটাৰ ৰানিং আছে তো ইয়াৰ মোৰ আস্কিং প্ৰাইচটো হৈছে 1,95,000 অ'কে 1,95,000 চাওক 411 চিচিৰ তো চাব পাৰে একদম চালিয়া লাগি আছে আৰু যদি এবাৰ আহি পেলাই চাই ল'ব লোৱাৰ আগতে চাই ল'ব বস্তুটো বুজি পাইছে ন কণ্ডিশ্যন বহুত ধুনীয়া কৰি ৰাখিছে এইখনৰ আৰু ইপিনে ডিঅ' আছে বাৰু ডিঅ'টো আমি নকওঁ কিহৰ কাৰণে এভেইলেবল তাতে আছে ইয়াতে আছে যোনে লাগে আহি পেলাই সুধিলে হ'ল দাদা অ'কে আৰু ইপিনে এইখন কি মডেল আছে এখন মিটিঅ 350 হয় যেটো মানে থান্ডাৰবাৰ্ড 350X বন্ধ হ'ল তাৰপিছত এখন লঞ্চ কৰিছে এখন মোৰ 2022 গাড়ী হয় তো ইয়াৰ মোৰ আস্কিং প্ৰাইচ হৈছে 1,77,000 ৰাখিছে তো মেটিঅৰ হয় এইখনো একদম পুৰা ক্লাছিক আৰু বহুত ধুনীয়া গাড়ী হয় চলাই আৰাম আছে আৰু ইপিনে আছে KTM কি এইখন ডিউক 250 অ'কে 2018 মডেল হয় কিলোমিটাৰ বিটুইন 20,000-25,000 চলি আছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ 1,50,000 অ'কে 1,50,000 ডিউক 250 চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া কৰি ৰাখিছে আৰু কালাৰটোও দেখাই দিছোঁ এইটো কালাৰ বহুতে বিচাৰে ন তো দেখাই দিছোঁ চাব পাৰে এইটো আৰু ইপিনে আছে ডমিনাৰ কি এইটো ডমিনাৰ 250 হয় 250 এখন 21 মডেল হয় তো এখনৰ মোৰ আস্কিং প্ৰাইচ হৈছে 1,40,000 আৰু ইপিনে এখন দেখাই দিছোঁ একদম লেটেষ্টত আহিছে এখন 22 মডেল হয় কিলোমিটাৰ চলিছে মাত্ৰ 7,000 তো ইয়াৰ মোৰ আস্কিং প্ৰাইচ 1,60,000 দুয়োটা ডমিনাৰ 250 চাব পাৰে আৰু ইপিনে আছে আৰু এটা 250 এইটো ডিউক 250 বাৰু এইটো কেনেকুৱা কি আছে এখনো 2018 মডেল হয় তো ইয়াৰ মোৰ আস্কিং প্ৰাইচ হৈছে 1,48,000 1,48,000 অ'কে 1,48,000 আছে আৰু ইপিনে আছে ডমিনাৰ 400 এইখন মানে আৰু পাৱাৰত মানে বাপ বুলি ক'ব পাৰি বাৰু কেনেকুৱা কি আছে এখন 2018 মডেল হয় আৰু কিলোমিটাৰ অলমষ্ট এখন 30,000 ৰানিং আছে তো ইয়াৰ মোৰ আস্কিং প্ৰাইচ 1,20,000 অ'কে আৰু ইপিনে আছে R310 বাৰু কেনেকুৱা কি আছে এখন 2019 মডেল হয় কিলোমিটাৰ অলমষ্ট 27,000 ৰানিং চলি আছে তো ইয়াৰ মোৰ আস্কিং প্ৰাইচ 1,75,000 অ'কে 1,75,000 আৰু ইপিনে আছে V3
আৰু এখন V3 মানে কেনেকুৱা কি আছে এখন 2022 গাড়ী হয় আৰু কিলোমিটাৰ বিটুইন এখন 15000 ৰানিং আছে ইয়াৰ মোৰ আস্কিং প্ৰাইচটো আছে 1,50,000 ওকে 1,50,000 আৰু ইপিনে আছে M এইখন ন ভাৰ্সন 3 ভাৰ্সন 4 M বাৰু কেনেকুৱা কি আছে এখনো 2022 গাড়ী হয় কিলোমিটাৰ আগৰখন যিমান দেখাইছে সিমিলাৰ চলি আছে এখন 9000 চলি আছে ইয়াৰ মোৰ আস্কিং প্ৰাইচ চেম আছে 1,75,000 ওকে 1,75,000 আছে আসি বাৰু এইখিনি আমি নকওঁ কিয়ৰ কাৰণে অলৰেডি বহুত দীঘল হৈছে ভিডিঅ'টো চাওক এইখিনি FZ 250 আছে এক্সট্ৰিম আছে 220F আছে আৰু আছে এইখন এক্সপালছ 200 হিমালয়া বুলেট আপাচি এইখন আগৰ মডেল এইখন নতুন মডেল নতুন নহয় আৰু এইখনৰ টিকেট এইখন আগত আহা আৰু বুজি পাব আৰু দাদাইও নাই অকলে কৈ আছোঁ আৰু ইপিনে আছে এভেঞ্জাৰ 220 ক্ৰুজ আৰু ইপিনে আছে হণ্ডাৰ এইখন কি আছিলে হৰ্নেট অ'কে এইখিনি আছিল গুদামৰ কালেকশ্যন আৰু বাহিৰৰ এটা বিচ ৰখি আছে মই সেইটোও দেখাম আপোনালোকক থাম্বনেলত ফটোটো চাইছেয়ে এতিয়া সেইটো দেখাম বম বোলো ফেভৰেট গাড়ী দেখাই আছোঁ মই যে কৈছিলোঁ বাহিৰত এখন বিচ ৰখি আছে এইটো চাওক দেখি পাইছে ন Z800 এইখন মোৰ ফেভৰেট হয় 8 হওক 9 হওক 10 হওক ফেভৰেট বাইক বম বোলো বম ওকে গুদাম চুদাম গোটেইখিনি দেখাইছোঁ দাদাই আৰু মই আৰু আমি তিৰপালৰ ভিতৰত আহি লৈছোঁ মানে ধূলি চুলি নাই ইয়াতে আৰু যিয়ে নহওক দাদা ৰিফাইনেন্স হয় না নাই ইয়াত ৰিফাইনেন্স ফেচিলিটি মোৰ ইয়াতে এভেইলেবল আছে এতিয়া মানে অলমষ্ট মানে মোৰ মানে প্ৰায়খিনি ডিষ্ট্ৰিক্ট হৈ আছে যদি আপোনালোকে যদি কিবা হয় তো মোৰ কণ্টেক্ট নম্বৰটো পাবই মোক ফোনত হেৰি কৰক আৰু যদি মানে আৰু অকণমান যদি জানিব হয় তেনেহ'লে আপোনালোকে কাইণ্ডলি ডিলাৰ ভিজিট কৰিলে বেছি ভাল হয় তেতিয়া মই মানে বস্তুখিনি ভালকৈ বুজাব পাৰিম অ'কে মানে ফোনতো ইমান ৰেছপঞ্চ কৰা ঠিকেই আপোনালোকে এড্ৰেছটো লৈ লওক এড্ৰেছটো আছে ক'ত আছে এতিয়া মোৰ গুৱাহাটী খ্ৰীষ্টান বস্তি GMCH নেয়াৰ পাছপৰ্ট সেৱা কেন্দ্ৰ বা নেয়াৰ ইগন'ৰ ৰিজনেল অফিচৰ ওচৰত পাই যাব বা গুগল মেপতো মোৰ লোকেশ্যন দি আছে A.H MOTORS যদি চাৰ্চ কৰে তাতেও পাই যাব অ'কে গুগল মেপত শ্বৰ্টকাট যাওক A.H MOTORS বুলি চাৰ্চ কৰক গুৱাহাটী খ্ৰীষ্টান বস্তি তো গমেই পাব H বুলি চাৰ্চ কৰিলে মেপত দেখা দিব মজা আছে আৰু যিয়ে নহওক ইউটিউবৰ পৰা আহিলেতো অলপ মানে হৈ যাব আৰু কম চম হৈ যাব ৰিফাইনেন্স এভেইলেবল আছে বৰ্তমান অ'কে অল ডান গোটেইখিনি দেখাইছোঁ আৰু লগত আছে হেলমেট এতিয়া বাইকখন ল'ম আৰু যাম ভিডিঅ' এডিট কৰিম আৰু বহুত জল্দি এইটো ভিডিঅ' এৰিম আৰু জানো বহুতখিনি দীঘল হৈছে তো আজি ভিডিঅ'টো এইখিনিতে খতম কৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দি যাব প্লিজ কৈছোঁ কৰি দি যাব ছাবস্ক্ৰাইবটো কৰি যাব লাইকটোতো কৰিবই আৰু কোনে ক'ৰ পৰা চাইছে একবাৰ কমেণ্ট কৰি জনাব তো বহুত জল্দি লগ পাইছোঁ এটা বহুত মানে নতুন ভিডিঅ'ত বুজি পাইছে ন লগ পাইছোঁ দাদা